সমগ্ৰ দেশৰ লগতে নামনি অসমৰ ধুবুৰী জিলাৰ 26 নং বিলাসীপাৰা পশ্চিম সমষ্টিৰ যুৱ কংগ্ৰেছৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। বিলাসীপাৰা গান্ধী চকত কেন্দ্ৰীয় চৰকাৰৰ বিত্তমন্ত্ৰী অৰুণ জেটলীৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। উল্লেখযোগ্য যে দেশৰ জনসাধাৰণৰ কষ্টৰ ধন আত্মসাত কৰি মেহুল চোক্সি বিদেশলৈ পলাই যায় আৰু বিদেশৰ পৰা অৰুণ জেটলীৰ কন্যা সোণালী জেটলীৰ একাউণ্টত 24 লাখ টকা জমা কৰা ঘটনা শেহতীয়াকৈ পোহৰলৈ অহাত বৃহস্পতিবাৰে সমগ্ৰ দেশৰ লগতে অসমৰ বিভিন্ন ঠাইত যুৱ কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে। আমাৰ বিত্তমন্ত্ৰীৰ যিজন জীয়েক, তাৰ একাউণ্টত 24 লাখ টকা তেওঁ কেনেকৈ দিলে আৰু তাৰ লগত কোনো সম্বন্ধ নাই, তাৰ লগত কোনো বিজনেছ নাই, তাৰ একাউণ্টত কেনেকৈ পইচা আহে 24 লাখ টকা? সেইটো মানে তাক যাতে সহায় কৰে গভৰ্ণমেণ্টে, ইয়াৰ কাৰণে আমাৰ মেহুল চক্সিয়ে দেশৰ চোৰ যিজন, দেশৰ পইচা তুলিবলৈ লাগিছে, সিয়ে নৰেন্দ্ৰ মোদীৰ কাৰণে তুলিলে বিত্ত চৰকাৰৰ এই দৃশ্য আকৌ শিৱসাগৰ জিলাৰ নাজিৰাৰ। নাজিৰাৰ লাকুৱাত এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে চৰাইদেউ জিলাৰ যুৱ কংগ্ৰেছে। সংগঠনটোৱে লাকুৱাৰ ONGCৰ কলনীৰ সন্মুখৰ পথত অৰুণ জেটলীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। বিত্তমন্ত্ৰী অৰুণ জেটলীৰ সহায়ত মেহুল চক্সিয়ে বৃহৎ দুৰ্নীতি কৰা অভিযোগ তুলি বৃহস্পতিবাৰে সন্ধিয়া চৰাইদেউ জিলা যুৱ কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে। এতিয়া প্ৰশ্ন হয়, দুৰ্নীতিৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰা বিজেপি চৰকাৰখনে এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে? সেয়াহে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। বিলাসীপাৰাৰ পৰা জহিৰুল ইছলাম আৰু নাজিৰাৰ পৰা আছিফুল হুছেইনৰ ৰিপৰ্ট, বি লাইভ নিউজ।